মোক মা মা বোলে তোমাক মই ঘৰত গৈ কমগৈ মোক ঘৰলৈ লৈ যোৱা। তাৰপিছত নহয় তুমি ইয়াতে কোৱা কি হৈছে কোৱা। তাৰপিছত তুমি মোৰ পেণ্টটো খুলি চোৱাচোন। খুলি চাইছোঁ লগে লগে মানে তেজৰ মানে চাপ পৰি আছে গোটেই গোটেই ৰাতি মানে বেল্টে মাৰিছে। ছিক্সত আহিছে মাত্ৰ একমাহ হৈছিলে থৈ গৈছিলো। हम लोग खिला रहे आपको खाना। हम लोग डिब्रुगढ़ का आदमी बहुत जिंदा आदमी है। आप बात तो सुनिए, बात तो सुनिए। आप आइए हमारा आप और बच्चा है। बात तो सुनिए। आप निकल के आइए। आपको तो मारने के लिए नहीं आया, बात करने के लिए आया। बात करने के लिए क्या बोला है? मैं अभी सुबह 5 बजे से उठा, जाने नहीं दिया हम लोग को। मुझे फ्रेश होना है फिर मैं मिलता हूँ। कहाँ फ्रेश होना, हम तो कितना देर से कितना देर से यहाँ पे ইয়াতে আপোনাৰ কণ্ট্ৰল হয়। শ্বিলঙৰ পৰা যেতিয়া কণ্ট্ৰল হয় আমি কণ্টেক্ট কৰিবলৈ চেষ্টা কৰিলোঁ কিন্তু কোনো ফোন নুঠায়। আৰু আজিলৈকে মই বিৰাট দুখিত ক'ব কাৰণে যে আপোনালোকে সেইদিনাখন আহিলে আপোনালোকে গোটেই খবৰটো আপোনালোকৰ দ্বাৰা বাহিৰত গম পালে। তাৰপিছত মই প্ৰিন্সিপালকো ফোন কৰিলোঁ, নতুন প্ৰিন্সিপাল আহিছে বুলি গম পাইছিলোঁ। ভাইচ প্ৰিন্সিপাল তেওঁৰ লগত মই লগো হোৱা নাছিলোঁ। সেইদিনা পেৰেণ্টছ মিটিং এদিন আছিলে, সেইদিনাখন খালি লগ পাইছিলোঁ। তেওঁক মই গোটেই কথাখিনি মই সুধিলোঁ যে কেনেকুৱা কি হৈছে। তো তেওঁলোকে ক'লে যে তেওঁৰ ওপৰতো এটেক হৈছে। তাৰপিছত ধৰক আপোনাৰ কি বুলি কয় এই লেডিগৰাকীৰ ওপৰতো হ'ল, গোটেইখিনি ওলালে। কিন্তু মই এতিয়ালৈকে কিন্তু আমাৰ দৃষ্টিগোচৰ একো হোৱা নাই যে কোনোবা শ্বিলঙৰ পৰা ইয়াত তেওঁলোকৰ জে এন বিৰ প্ৰতিপক্ষৰ পৰা কোনো এটা ঠোজ যে কিবা এটা একশ্যন লোৱা হৈছে, কিন্তু একো হোৱা নাই। আৰু আজি মই আহিছিলোঁ এতিয়া একচুৱেলি প্ৰিন্সিপালক লগ ধৰিবৰ কাৰণে। আমি এখন মেমৰেণ্ডাম ছাবমিট কৰিব আহিছিলোঁ। মোৰ এটাই কথা মই আজি লৈ আহিছিলোঁ যে এই 5টা 10টা 15-20টা ল'ৰাৰ কাৰণে মই কিন্তু ইয়াত 530টা ল'ৰা ছোৱালীৰ ভৱিষ্যত মই বৰবাদ হ'ব দিব নোৱাৰোঁ। এজন সজাগ আজি মই পেৰেণ্টছ হিচাপে মই সেইটো আজি আমি আহিছিলোঁ। আমাৰ মোৰ লগত আৰু বহুতখিনি ইয়াতে পেৰেণ্টছ আছে যি আহিছে, আৰু মোৰ লগত এনেকুৱাও পেৰেণ্টছ আহিছে যিখিনি পেৰেণ্টছৰ অলৰেডি প্ৰুফ আছে তেওঁলোকৰ ওচৰত, প্ৰুফ আছে যে তেওঁলোকৰ ল'ৰা ছোৱালীক কেনেকৈ মানে অত্যাচাৰ কৰা হৈছিলে। কিন্তু আজিলৈকে কোনো কিন্তু হেৰি নাপালে, এটাও কিন্তু ইয়াৰ পৰা ন্যায় নাপালে, একো নহ'ল। আৰু ইয়াতে কি হয় কথাখিনি কিয় গাপ দিয়া হয়, মানে গাপ কেনেকৈ দিয়ে কথাখিনি, যে কিবা এটা যদি কমপ্লেইন হয়, কমপ্লেইনটো হোৱাৰ পিছত ধৰক আপোনাৰ বোলে ইহঁতৰ পানিছমেণ্ট যিটো হয়, পানিছমেণ্টটো ধৰক বোলে এসপ্তাহৰ কাৰণে উলিয়াই দিলে, দুসপ্তাহৰ কাৰণে উলিয়াই দিলে। উলিয়াই দিয়াৰ পিছত আপুনি দেখিব যে সেই ল'ৰাখিনি আকৌ আহি যায়। তো সেই ল'ৰাখিনি যেতিয়া আকৌ ইয়ালৈ ঘূৰি আহে তেওঁলোকে আৰু পাৱাৰফুল হৈ আহে। আৰু তেওঁলোকে কয় যে আমাকতো একো কৰিবই নোৱাৰে, যিহেতু আমাৰতো এইটো TC নহয়, এইটো আমাৰ কাৰণে ভেকেশ্যন। তো আৰু আজি এই পৰিস্থিতিটোৰ কাৰণে আপোনালোকে আজি দেখিছে ইয়াৰ পৰা শিকি যোৱাৰ কাৰণে সাহস পাই আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ নিচিনা ঘটনা ঘটিবলৈ পাইছে। আজি সাহস ক'ৰ পৰা পাইছে? এই বস্তুখিনি যদি আমি যদি আজি যদি মূলতে যদি আমি যদি আজি যদি ইয়াতে যদি হেক নকৰোঁ, আমি যদি ব্যৱস্থা গ্ৰহণ নকৰোঁ, আমি মানে গোটেই সজাগ ৰাইজ হিচাপে আমি সকলোৱে লাগি, তেনেহ'লে কিন্তু আগন্তুক দিনত আৰু ভয়াৱহ এই ৰূপ ধৰিব। আৰু এতিয়া হ'ল কি, আমি ইয়াতে গম পাব আহিছোঁ যে তেওঁলোকে একচুৱেলি কি ষ্টেপ লৈছে, কেনেকুৱা ষ্টেপ ল'ব, কোন আছে। আৰু আটাইতকৈ ডাঙৰ কথা, ইয়াত অকল এই ষ্টুডেণ্টখিনি নহয়, তেওঁলোক ষ্টুডেণ্ট হয় অকল, মানে সৰু ল'ৰা ছোৱালী, ক্লাছ 11-12 ল'ৰা ছোৱালী। ইয়াৰ পিছত যে কোনোবা আছে যোনে এইখিনি যে তেওঁলোকক যে সাহস যোগাই আছে, যিখিনি আজি এইখিনি কৰিবলৈ তেওঁলোকে সাহস পাইছে, আমি সেইখিনি গোটেইখিনি উলিয়াব লাগে। আমি মেজিষ্ট্ৰেলিয়েল ইনকুৱেৰী লাগিলে, ইয়াতে ইমানেই ডাঙৰ কাণ্ড হৈ আছে, দেখাত সৰু যেন লাগি আছে, কিন্তু CBIও যদি ইনকুৱেৰী লাগে নহয় ইয়াত লাগিব লগা হ'ব পাৰে। মই আপোনালোকৰ মাধ্যমেৰে আজি আমাৰ চিফ মিনিষ্টাৰ অফ আছাম, মই তেওঁক আজি আহ্বান জনাইছোঁ যে ছাৰ, আজি এই 530টা ল'ৰা ছোৱালীৰ কিন্তু জীৱন কিন্তু সংকটত আছে। এইটো কিন্তু যিমান সৰু এইটো দেখা গৈছে ইমান নহয়, আৰু আমি গম পাইছোঁ যে এইটো বহুত জলদি এইটো গাপ দিবলৈ তেওঁলোকে চেষ্টা কৰি আছোঁ। মোৰ ল'ৰাটো 2021ত ইয়াত ছিট পাইছিলে পঢ়িবৰ কাৰণে, তেখেতক এমাহ মাত্ৰ ৰাখি যোৱা, এমাহৰ পিছত এনেকুৱা টকচাৰ কৰিছে নহয় ল'ৰাটোক, তাকিব পৰা নাই, গোটেই ৰাতি মাৰি আছে, গোটেই ৰাতি বাথৰুমৰ পিছপিনে নি মাৰিছে। তাৰপিছত সি কৈছে মই মা শুব আহিছোঁ, শুব হওঁতে দেখিছে বিছনাখন গোটেই পানী পেলাই থৈছে। কোনে কৰিছে? আৰিয়ান চান্দলীয় বুলি ইহঁতৰ ছিনিয়ৰ মানে সিহঁতৰ গেংটো। তাৰপিছত কৈছে তোমাৰ বোলে পেৰেণ্টছ যদি আহে নহয় তুমি ক'বা, তোমাক আৰু পিছদিনাখন আকৌ মাৰিম বুলি কৈছে। আৰে এইটো কি কথা? সি কৈছে তোমাক মই দেখি কিনে দেখিছোঁ তোমাৰ বিষ হৈছে নেকি কিবা? নাই একো হোৱা নাই কৈছে। মই লগৰকেইটা সুধিছোঁ কি হৈছে,
কইছে কি না পুকে কামুইলে বলে তাৰ মই হাউস মাষ্টৰক গলো স্যার কিবা হয়েছে নাকি লড়াটো ভালকে সুদকচোন তাহলে স্যার মানে স্যার হাউস মাষ্টৰ ওচৰত কৈছে না স্যার বোলে মোক পুকে কামুইলে লগৰকেইটা সুধিছে না পুকে কামুইলে তাৰপিছত মোক মা মা বোলে তোমাক মই ঘৰত গৈ কম গৈ মোক ঘৰলৈ লৈ যোৱা তাক নহয় তুমি ইয়াতে কোৱা কি হৈছে কোৱা তাৰপিছত তুমি মোৰ পেণ্টটো খুলি চোৱাচোন খুলি চাইছোঁ লগে লগে মানে তেজৰ মানে সাপ পড়ি আছে গোটেই গোটেই রাতে মানে বেল্টে মারিছে সিক্সত আছে মাত্র একমাহ হয়েছিল তো হয়ে গেছিল তার মানে সেই তেহর একে হাউজর মানে সিনিয়র মানে যে সিক্স সেভেন এইট একটা হাউজত থাকে সেই এইটর লড়াটা করেছে আর সেই লড়া এটা যে সাতাইশ তারিখ কেস হয়েছে সেই লড়া এটাও জড়িত আছে সেই লড়াটক আমি ইমান করলো যে সারহতক রিকুয়েস্ট করলো লড়াটক সিট নিদিব আকো ঘুরাই দিয়ার পিছত আজি দুমাহর পিছত এই কেস করেছে আছে মূল লড়াটো এটা আছে আমি গেছিলাম আমি ডিসি সারের ওসর গলো ডিসি সারও কলে আমি ব্যবস্থা করিম বলে কলে কিন্তু সারর কথাটা মানে আমার কর্তৃপক্ষ সাগে ইমান গাফিলতি নকলে মানে কথাটো সেইটোৱে মানে কিন্তু মই যে আজি ছোৱালী বুলি যে মোৰ ছোৱালী পঢ়িছে কিন্তু মই যে মাত নামাতিম সেইটো কথা নহয় जो घटना घटी है अनुशासनहीनता की बच्चों के द्वारा वो बहुत ही दुखद और शर्मनाक है और इसकी जांच करने के लिए ही हम यहाँ टीम आई हुई है और हम पूरी जांच करके जो दोषी है उन बच्चों के विरुद्ध सख्त कार्रवाई करने के कार्रवाई करेंगे।